আর আপনাদেরকে মই চাই আছে বর্তমান জুনাই রাইডার্স ইউটিউব চ্যানেলত। Hi friends, I am Shruti Kashyap from the band The Tour. Please subscribe to this channel, Junai Riders. Thank you so much. নমস্কার, আপোনাক জুনাইলৈ আদৰণি জনাইছোঁ। ধন্যবাদ। আপোনাক জুনাইত আহি আপোনাৰ কেনেকুৱা অনুভৱ হৈছে? মই বিৰাট ভাল লাগিছে। আচলতে আগতেও আমি জুনাই আহিছোঁ, নিক লগত লাষ্ট আমি শ্ব' কৰিছিলোঁ আণ্ডাৰগ্ৰাউণ্ড ফেষ্টত। খুব ভাল পৰিৱেশ এটা আমি পাই গৈছোঁ ইয়াত ইয়াতে আহি। আৰু চিত্ৰদাৰক আমি থেংকছ ক'ম, কাৰণ চিত্ৰদাৰ কাৰণে আমি মানে এইফালে অহাৰ ইয়াৰ পৰিৱেশ চোৱাৰ আমি সুবিধা পাইছোঁ। আৰু আমি আজি আহোঁতেও পাতি আছিলোঁ, ইমান ধুনীয়া পৰিৱেশ এইফালে, কাৰণ গছ গছনি প্ৰায় বহুত বেছি গছ গছনি আমি দেখিবলৈ পাওঁ, যোনটো ইফালে ইমান দেখা পোৱা নাযায় আচলতে। তো আমাৰ খুব ভাল লাগিছে, আৰু আমি পাৰফৰ্ম কৰিম অলপ দেৰিৰ পিছত, চব ভালে ভালে যাব চাগে। তারপর আপনি আমার জুনাইখানত আহি আপনার মনের অনুভব
ইমেজটো প্ৰকাশ কৰিব নেকি আমাৰ ইউটিউব চেনেলত? আচলতে জোনাইৰ কথা সদায় শুনি আহিছোঁ, মই ধেমাজি কেইবাবাৰো আহিছোঁ আগতে, কিন্তু জোনাইলৈ অহা নাছিলোঁ। জোনাই আহি পেলাই যিমানখিনি শুনিছিলোঁ আচলতে আহি পেলাই তাতকৈ বেছি ভাল লাগিছে, কিয়নো আজি বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন আজি ইয়াত উপস্থিত হৈছোঁ আৰু এনে এটা ঠাইত উপস্থিত হৈছোঁ যিখন ঠাই ইমান সেউজীয়া। জোনাইখন আপোনালোকে নিজেই আহিলে দেখিব, খুবেই সেউজীয়া, খুবেই গ্ৰীণ, খুবেই সুন্দৰ পৰিৱেশ, খুবেই যিটো এনভাইৰনমেণ্টটো খুব ধুনীয়া, খুব চাফা, গতিকে খুব ভাল লাগিছে। আৰু সকলোকে আমাৰ মানে মই আহ্বান জনাইছোঁ, যিসকলে দেখা নাই সকলোৱে এবাৰ হ'লেও আহক। ওচৰতে পাচিঘাট আছে, অৰুণাচল প্ৰদেশ একেবাৰে ওচৰত, আৰু আজি এটা বিশেষ কাৰণত আমি ইয়ালৈ আহিছোঁ, ছেফ পোবা ছেফ জোনাই বুলি, পোবা ওৱান এণ্ড অনলি ৰেইন ফৰেষ্ট অফ ধেমাজি। গতিকে মই এটা কথাই ক'ব বিচাৰিছোঁ যে পোবাক আমি সকলোৱে সংৰক্ষিত কৰিব লাগে, আৰু তেতিয়াহে তেওঁলোকে দাবী জনাইছে পোবা থাকিলেহে বোলে জোনাই থাকিব, আৰু আমি জোনাই কোনো পথে হেৰুৱাব নোৱাৰোঁ, সেইবাবে আমি সকলোৱে পোবাক সংৰক্ষণ কৰিব লাগে। ধেমাজি শ্ৰীখন প্ৰথমখন বৰ্ষাৰণ্য পোবা, যাতে আপুনি পোবাৰ প্ৰাকৃতিক দৃশ্যটো দেখি আপোনাৰ মনত কিবা অনুভৱ আহিলে, কিবা গানৰ অনুভৱ বা কিবা গানৰ চাউণ্ড আৰম্ভ কৰে? প্ৰাকৃতিক পৰিৱেশ দেখিলে এনেও ভাল লাগে, আমাৰ গানৰ ফিলসমূহ আমি প্ৰকৃতিৰ পৰাহে পাওঁ আচলতে। এয়া আমাৰ চিত্ৰদা, গতিকে আচলতে প্ৰেম আৰু পৰিৱেশ, মই ইতিমধ্যে মঞ্চটো কৈছোঁ, দুটা খুব কমপ্লিমেণ্ট ইচ আদাৰ, গতিকে পৰিৱেশ আৰু প্ৰকৃতি ভালে থাকিলেহে আমি প্ৰেমৰ অনুভৱসমূহ গানত ধুনীয়াকৈ আনিব পাৰিম। যদি আজি গছ গছনি নদী নাথাকে, আমি কাক লৈ গ'লে মানে গীত গাম বা গান ৰচনা কৰিম? আমাৰ ধুনীয়া ল'ৰাবোৰ কেনেকুৱা? বাপৰে, বিৰাট ধুনীয়া ল'ৰা, আৰু ধুনীয়া ল'ৰা দেখাত, আৰু খুব বেছি এক্টিভ যেন মই আজি অনুভৱ কৰিছোঁ। সকলোৱে আজি সকলোৱে লাগি আছে আৰু খুব সুন্দৰকৈ অনুষ্ঠান তেওঁলোকে চলাইছে, আৰু আজি মই ছেকেণ্ড টাইমৰ বাবে তেওঁলোকে উদযাপন কৰিছে মহা পোবা হাফ মেৰাথন দৌৰ প্ৰতিযোগিতা 2019, আৰু আগলৈ তেওঁলোকে এইখন এইটো অনুষ্ঠান যেন সুন্দৰভাৱে চলাই নিব পাৰে তাকে মই কামনা কৰিছোঁ। আপুনি জোনাইত আহি কিনে বিশেষ আকৰ্ষণটো আপোনাৰ কি? আকৰ্ষণ মই বাৰে বাৰে কৈছোঁ, বিশেষ আকৰ্ষণ হৈছে জোনাইৰ পোবা, আৰু জোনাইৰ যিটো চাফ চিকুণতা, প্ৰত্যেকটো ঠাইত এটা নিজস্বতা আছে, মানে সেউজীয়া যিটো আমি কওঁ, এনেও উত্তৰ পূৰ্বাঞ্চল বা অসম সেউজীয়াভাৱে বিখ্যাত, কিন্তু জোনাই বিশেষভাৱে বৰ ধুনীয়া, ঠাইবোৰ বৰ ধুনীয়া, সেই ঠাইবোৰে মোক হয়তো আকৰ্ষণ কৰিছে বা আগলৈ আকৰ্ষণ কৰি যাব। আৰু আপোনালোকে মোক চাই আছে বৰ্তমান জোনাই ৰাইডাৰ্ছ ইউটিউব চেনেলত, যদি আপোনালোকে মোৰ ইণ্টাৰভিউটো চাই ভাল পাইছে বা তেওঁলোকৰ কণ্টেণ্টসমূহ চাই ভাল পায়, তেতিয়াহ'লে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব নাপাহৰিব। থেংক ইউ, থেংক ইউ মেম।
ধুনীয়া কৈছে।